নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 18 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছোঁ ব্ৰেকিং নিউজ মিয়া নহলে গুৱাহাটী নচলে নুৱাৰে আমাৰ অসমীয়া মানুহে ইমান কষ্ট কৰিব মিয়া নহলে অসমীয়াই একো কৰিব নুৱাৰে এবাৰ অসমীয়া ব্যৱসায়ী সকলেই নিজে এই মন্তব্য কৰি আছে মূৰৰ ঘাম মাটিত পেলাই 30ৰ পৰা 40 ডিগ্ৰী চেলসিয়াছত কাম কৰে মিয়া সম্প্ৰদায়ৰ লোকসকলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মিয়া আৰু অসমীয়াৰ মাজত এতিয়া হিন্দু আৰু মুছলমানৰ মাজত হিংসা বিয়পাব বিচাৰিছে সাম্প্ৰদায়িক মন্তব্য কৰি পৰৱৰ্তী খবৰটো হৈছে কয়দীক গাঞ্জা সৰবৰাহৰ অভিযোগত কেন্দ্ৰীয় কাৰাগাৰৰ দুই নিৰাপত্তাৰক্ষীক নিলম্বন কনিষ্টবল ৰাজু ঠাকুৰ আৰু টংকেশ্বৰ দাসক নিলম্বন কৰা হৈছে এক জুনত চাকৰিত যোগদান কৰিছিল দুয়োগৰাকী কনিষ্টবলে গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা নিলম্বন কৰা হৈছে দুয়োজন কনিষ্টবলক পৰৱৰ্তী খবৰটো হৈছে উৎকুষ্ঠলৈ দুৰ্নীতি নিবাৰক শাখাৰ জালত শিক্ষা খণ্ডৰ কনিষ্ঠ সহায়ক গ্ৰেপ্তাৰ নগাঁও লাওখোৱা শিক্ষা খণ্ডৰ কনিষ্ঠ সহায়ক বিপুল মেথ শিক্ষক ৰদবদল কৰাৰ নামত 15,000 টকা লওঁতেই হাতেলোতে গ্ৰেপ্তাৰ বিপুল মেথ আন এটা খবৰ হৈছে পুনৰবাৰ জম্মু কাশ্মীৰত সংঘটিত হৈছে এক সংঘৰ্ষ 4 সন্ত্ৰাসবাদী সদস্য নিহত হৈছে আজি পুনৰবাৰ জম্মু কাশ্মীৰত সূত্ৰপাত হৈছে নিৰাপত্তাৰক্ষী সন্ত্ৰাসবাদীৰ সংঘৰ্ষ পুঞ্জ জিলাত সংঘটিত হোৱা এই সংঘৰ্ষত নিৰাপত্তাৰক্ষীৰ গুলীত 4 সন্ত্ৰাসবাদী সদস্য নিহত হয় পুঞ্জৰ হুৰণকুটে অঞ্চলৰ চিন্দাৰাখত সেনাৰক্ষীৰ যৌথ অভিযানৰ অন্তত এই সংঘৰ্ষ সংঘটিত হয় বিগত সময়ছোৱাত উপত্যকাটোত সেনাৰ সন্ত্ৰাসবাদ বিৰোধী অভিযানৰ ইয়াৰ অন্যতম বৃহৎ সফলতা পৰৱৰ্তী খবৰটো হৈছে মানুহৰ মুক্তি আৰু ন্যায়ৰ বাবে 27 বছৰ 7 মাহ জেলত থকা প্ৰেমিক মানুহজন হৈছে নেলছন মেণ্ডেলা আজি নেলছন মেণ্ডেলাৰ জন্মদিন কিন্তু তেওঁৰ কাহিনী আপুনি জানেনে মানুহৰ মুক্তি আৰু ন্যায়ৰ বাবে তেওঁ 27 বছৰ 7 মাহ জেলত থাকিছিল পৃথিৱীৰ ইতিহাসৰ এক অন্যতম বিপ্লৱী সৰ্বস্ব ত্যাগ কৰি ন্যায়ৰ বাবে যুঁজ দিয়া এগৰাকী যুগ মহাপুৰুষ নেলছন মেণ্ডেলাৰ আজি জন্মদিন মেণ্ডেলা আছিল এনে এজন ব্যক্তি যিয়ে স্থিতিস্থাপকতা সাহস ন্যায় আৰু সমতাৰ প্ৰতি অটল দায়বদ্ধতাৰ উদাহৰণ দাঙি ধৰিছিল এজন প্ৰখ্যাত বৰ্ণ বৈষম্য বিৰোধী কৰ্মী আৰু দক্ষিণ আফ্ৰিকাৰ প্ৰথমবাৰৰ বাবে গণতান্ত্ৰিকভাৱে নিৰ্বাচিত হোৱা ৰাষ্ট্ৰপতি আছিল নেলছন মেণ্ডেলা 1918 চনৰ 18 জুলাইত দক্ষিণ আফ্ৰিকাৰ ট্ৰেন্সকেৰ মবেজু নামৰ এখন গ্ৰাম্য গাঁৱত জন্মগ্ৰহণ কৰিছিল নেলছন মেণ্ডেলাই সৰুৰে পৰাই মেণ্ডেলাই প্ৰতিষ্ঠানিক বৰ্ণ বিভাজন আৰু বৈষম্যৰ ব্যৱস্থাৰ সাক্ষী হৈছিল বৰ্ণবাদী অন্যায়ৰ সন্মুখীন হোৱা আৰু আইনৰ ছাত্ৰ হিচাপে তেওঁৰ অভিজ্ঞতাই তেওঁক যুঁজিবলৈ শিকাইছিল 1944 চনত মেণ্ডেলাই বৰ্ণ বৈষম্যক প্ৰত্যাখ্যান জনোৱা আৰু কৃষ্ণাংগৰ অধিকাৰৰ পোষকতা কৰা ৰাজনৈতিক দল আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিল বৰ্ণবাদী সমাজ ব্যৱস্থাক উফৰাই পেলাবলৈ মেণ্ডেলাই শান্তিপূৰ্ণ প্ৰতিবাদ ধৰ্মগত বৰ্জনৰ লগতে ভালেমান জংগী কাৰ্যসূচীৰো নেতৃত্ব দিছিল বৰ্ণ বৈষম্যৰ বিৰুদ্ধে যুঁজ দিয়াৰ বাবে ANCৰ প্ৰচেষ্টাত তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল যাৰ ফলত 1962 চনত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছিল কাৰাগাৰত বন্দী হৈ থকাৰ পিছতো তেওঁ নিপীড়িতসকলৰ বাবে আশাৰ প্ৰতীক হৈয়েই থাকিল আৰু আন্তঃৰাষ্ট্ৰীয় দৃষ্টি আকৰ্ষণ হোৱাৰ ফলত বৰ্ণবাদী শাসকৰ ওপৰত হেঁচা পৰিবলৈ ধৰিছিল 27 বছৰ 7 মাহ কাৰাবাস খটাৰ পিছত 1990 চনৰ 11 ফেব্ৰুৱাৰীত কাৰাগাৰৰ পৰা মুক্তি পোৱা মেণ্ডেলাই সম্প্ৰীতি আৰু জাতি নিৰ্মাণৰ পথত নামি পৰে তেওঁ কাৰাগাৰৰ পৰা ওলাই শ্বেতাংগ শাসকৰ লগত শান্তিপূৰ্ণ আলোচনা পোষকতা কৰে অহিংসা আৰু সৰ্বাংগীনতাৰ প্ৰতি মেণ্ডেলাই প্ৰদৰ্শন কৰা দায়বদ্ধতাই গণতান্ত্ৰিক দক্ষিণ আফ্ৰিকাৰ পথ প্ৰশস্ত কৰিলে 1994 চনৰ পৰা 1999 চনলৈ
নেলসন মেন্ডেলার রাষ্ট্রপতিত্বর সময়সাত দক্ষিণ আফ্রিকার বাবে আছিল এক নতুন যুগ। প্রথমজন কৃষ্ণাঙ্গ রাষ্ট্রপতি হিসাবে তেও জাতীয় ঐক্যক লালন পালন করা, বর্ণ বৈষম্যর অবশিষ্ট সমূহ ভাঙি পেলোয়া আর সামাজিক ন্যায়ের প্রসারের উপর গুরুত্ব আরোপ করেছিল। পরবর্তী ক্ষমত হয়েছে বিজেপির NDA 38টা দল আর একত্রিত হয়েছে ইন্ডিয়াত 26টা রাজনৈতিক দল। বিজেপিয়ে এবার NDA 38টা দলক রাজনীতি করব আর এটা কংগ্রেসে নতুনক নাম দিছে ইন্ডিয়া, আর ইন্ডিয়াত এটা 26টাক রাজনৈতিক দলে একত্রিত হয়েছে। দেশত এতিয়া 2024 লোকসভা নির্বাচনের বতাজাক ভালকয়ে বলিছে। বিগত কিছু মাহ ধরে লাহে লাহে বলি থাকা এই বতাজাকে হঠাৎ তীব্র রূপ ধারণ করেছে। শাসকীয় বিজেপিক ক্ষমতাসীন করবলৈ উঠি পড়ি লাগিছে বিরোধী শিবির। আনহাতে বিরোধীর রণনীতিক ব্যর্থ করে লোকসভা নির্বাচনত হেট্রিক অর্জন করবলৈ তথা পুনর্বার ক্ষমতা নিজের হাতত রাখবলৈ বিজেপিয়েও কঁকালত টঙালি বান্ধিছে। পূর্বেও বিরোধী রাজনৈতিক দলসমূহে বিজেপির বিরুদ্ধে একত্রিতভাবে যুঁজিবলৈ প্রস্তুতি চলাইছিল যদিও সকলো বিরোধী ঐক্যমতত উপনীত হওয়াত হেঙার সৃষ্টি হয়েছিল। কিন্তু এবার বিরোধীয় পূর্বর ভুলসমূহের যেন শিকনি লৈছে। হেয়ে সকলোয়ে প্রাপ্তির বাবে কিছু ত্যাগ করার মানসিকতার একলগে হয়ে ইতিমধ্যে ইন্ডিয়া নামেরে আজি এক নতুন মর্চা গঠন করেছে। ভঙ্গ করিলে পূর্বর কংগ্রেস নেতৃত্বাধীন UPA। এই নবগঠিত ইন্ডিয়া মর্চাত আছে মুঠ 26টাক বিরোধী রাজনৈতিক দল। ইফালে বিজেপিক পরাভূত করবলে বিরোধী একত্রিত হওয়ালে বিজেপিয়ে ইতিকিং করে আহিছিল যদিও প্রধানমন্ত্রী নরেন্দ্র মোদীর পূর্বর জনপ্রিয়তা হ্রাস পাত মোদীক সম্মুখত লৈ নির্বাচনত নামিলে যে ক্ষমতা দখল করব নারী সেই কথা বুঝব উঠিছে। ইয়ার উপরি মূল্যবৃদ্ধিকে ধরে বিভিন্ন সমস্যার জর্জরিত দেশবাসী এতিয়া বিজেপিক পূর্বর দরে আকুয়ালি নলয় সেই কথা বুঝি পাইছে। সেয়েহে পুনর্বার ক্ষমতা দখলের স্বার্থতে সুদীর্ঘ 10 বছরের মূরত পুনের NDA সক্রিয় করার চেষ্টা চলাইছে বিজেপিয়ে। ইয়ার বাবে আজি দিল্লির অশোক হোটেল NDAর এখন গুরুত্বপূর্ণ বৈঠক বহিছে। এই বৈঠকত উপস্থিত আছে মুঠ 38টাক রাজনৈতিক দল। এই মুহূর্তে জোড়া জোড়া ব্রেকিং নিউজ, হিমন্ত বিশ্ব শর্মায় মিয়াক তাচ্ছিল্য করে কিন্তু প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিদেশর মিয়াক ভাল পায়। এবার মিয়ার পক্ষ থিয় হয়ে সাংসদ গৌরব গগৈয়ে কলে যে নরেন্দ্র মোদীয়ে বিদেশর মিয়াক ভাল পায় কিন্তু হিমন্ত বিশ্ব শর্মায় অসমর মিয়াক তাচ্ছিল্য করে। মুসলমানের উপর এনে কাম সঠিক নহয়, বিফলতা ঢকার বাবেই বর্তমান সময়ত হিমন্ত বিশ্ব শর্মার সরকারে এনে কাম করেছে। বর্তমান সময়ত হিমন্ত বিশ্ব শর্মায় হিন্দু মুসলমানের রাজনীতি করেছে। পরবর্তী খবর হয়েছে আজি মন্ত্রী পীযুষ হাজরিকায় হীরেন গোহাই কোন বলে প্রশ্ন করেছে। হীরেন গোহাইয়ের মতে অসম নচলে বলে মন্তব্য করেছে মন্ত্রী পীযুষ হাজরিকায়। সমষ্টি পুনর নির্ধারণক লৈ হীরেন গোহাইকে আদি করে অসমৰ বহুতো বুদ্ধিজীবীয়ে সমালোচনা করেছে। ইয়া সঠিক নহয় বলে মন্তব্য করেছে। তেনে সময়তে এবার হীরেন গোহাইক উভতি ধরলে মন্ত্রী পীযুষ হাজরিকায় আর প্রশ্ন করলে যে হীরেন গোহাই কোন। হীরেন গোহাইয়ের মতে অসম নচলে। বিজেপিয়ে যে উদ্দেশ্য লৈছে সমষ্টি পুনর নির্ধারণের পূর্ণ সাপোর্ট করেছে বিজেপিয়ে, গতি সমষ্টি পুনর নির্ধারণ হওয়াটো বিচাৰিছে বলে স্পষ্টভাবে মন্তব্য করলে মন্ত্রী পীযুষ হাজরিকায়। আন এটা খবর হয়েছে মমতা ব্যানার্জী নীতিশ কুমার অখিলেশ যাদব রাহুল গান্ধী সহ সকলো একত্রিত বিজেপি পরাস্ত করবলৈ অনাগত নির্বাচনত বিজেপি প্রতিহত করবলৈ মহামিত্রজোট বন্ধন আরম্ভ হয়েছে। মহাবৈঠক আরম্ভ হয়েছে অহাবার বিজেপিক পরাভূত করবলৈ কংগ্রেস সহ 25টাক দল একত্রিত হয়েছে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বর্তমান সময়ত যে রাজনীতি আরম্ভ করেছে দেশত এই রাজনীতিয়ে দেশখনক ধ্বংস করব বলে বর্তমান সময়ত 25টাক রাজনৈতিক দল একত্রিত হয়েছে বিজেপিক পরাভূত করবলৈ। মমতা ব্যানার্জী নীতিশ কুমার অখিলেশ যাদব রাহুল গান্ধী সহ সকলো একত্রিত হয়েছে এটা বিজেপি সরকারক পরাস্ত করবলৈ। আর 25টাক রাজনৈতিক দলে একত্রিত হয়ে এখন মহাবৈঠক অনুষ্ঠিত করেছে। উদ্দেশ্য হয়েছে 2024 লোকসভা নির্বাচন কেনেক বিজেপিক পরাভূত করবা যায় তারবাবেই এটা 25টাক রাজনৈতিক দল একত্রিত হয়েছে। পরবর্তী খবর হয়েছে চুক্তির 6 নম্বর দফার দায়িত্ব নলয় কেন্দ্রই।
আম আদমি পার্টি অসমৰ ফালৰ পৰা এক ডাঙৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে তেওঁলোকে কৈছে যে অসমীয়া ৰাজনৈতিক সাংস্কৃতিক সুৰক্ষা সুনিশ্চিত কৰিবলৈ আছো আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত স্বাক্ষৰিত অসম চুক্তিক নচ্ছাত কৰি আহিছে বিজেপিয়ে 855 শহীদৰ বিনিময়ত লাভ কৰা অসম চুক্তিৰ আত্মা হিচাপে অভিহিত 6 নম্বৰ দফাক লৈ এতিয়া কেন্দ্ৰৰ বিজেপি চৰকাৰৰ লৰা ধেমালি নতুন আইন প্ৰণয়ন কেন্দ্ৰৰ আওতাৰ বিষয় হোৱাৰ পাছতো 6 নম্বৰ দফা কাৰ্যকৰীকৰণৰ দায়িত্ব অৰ্থহীনভাৱে ঠেলিলে ৰাজ্য চৰকাৰলৈ ক্ৰোজ কাৰেন নামৰ এটা এখন সংবাদ মাধ্যমত এই কথা প্ৰকাশ পাইছে অসম চুক্তি 6 নম্বৰ দফাৰ দায়িত্ব কেন্দ্ৰই লোৱা নাই বুলি মন্তব্য কৰিছে কান্দোলনৰ ক্ষোভ প্ৰশমিত কৰাৰ অবিসন্ধি আছিল উচ্চ স্তৰীয় কমিটি আছুৰ পৰা আৰম্ভ কৰি বহু সংগঠনেই অসম চুক্তি 6 নম্বৰ দফা ৰূপায়ণ কৰিবলৈ তেওঁলোকে দাবী জনাইছিল যদিও আজিলৈকে কেন্দ্ৰই এই দাবী মানি লোৱা নাই